Bumi, Bongyo, Island of Park, Nijat. Liguele Damwe, Tapsho Dar es Salaam, with Tanzania, Bongyo, Island of Kurilu Azidinto, Ibla Kotel Bilak, Tatami Valley, Bohilu, Gadulu, Pitama, now Dakar Vaisa, এখন সৰু নাও এখন নাওত উঠাই দিছিলে এতিয়া এইখন বটত আমি গৈ আছোঁ আগত বেছি ঢৌ উঠিছে জোৱাৰ উঠিছে এতিয়া আৰু আমাক অলপ পানীয়ে তিয়াবও পাৰে আমাৰ নাৱে মাজেদি নাচি নাচি গৈ আছে আবেলি হ'ল পাৰত জোৰে জোৰে খুন্দা মৰা আমি দেখিছোঁ বংগীয় দ্বীপৰ পৰা আমি এতিয়া গৈ আছোঁ শ্লিপৱে পামগৈ শ্লিপৱে পোৱাৰ পিছত আমি দাৰ এছ চালামলৈ গুচি যাম তানজানিয়াৰ দাৰ এছ চালামত আমি দৰ্শন ঢৌ খেলিছে নাচিব ধৰিছে যথেষ্ট ঢৌ খেলিছে তুমি নিজে চোৱা কিমান যদি আছে বেগটা মতাই দিছে মানুহজনী আহিলে নে দুৱাৰ উঠিছে এতিয়া